नमस्कार डिवाइ 360 लाइव विशेष अनुषान मैं नवजित बरठाकुर आपको स्वागत जानसो आज विशेष अनुषान आलोचना करम सफलतार आर रहस्य सिक्रेट अफ सकसेस सफलतार आरत प्रकृत एको एक व्यक्ति लुकई थके सफल व्यक्ति आरत लुक एको एक सफल व्यक्ति आम सन्दर्भ विशेष अनुषान आलोचना करमार सहित उपस्थित आज गुवाहाटर एन पी एस इंटरनेशनल स्कूल करपक्ष उपस्थित आज कईबागू कृति छात्र छात्री मैं तक पुनः चिनाई दु विचार उपस्थित आज विद्यालयपक जितेन्द्र नाथ दास डांगरी आपको स्वागत जाना विशेष अनुषान उपस्थित आज सिनियर पोस्ट ग्रेजुएट टीचर ज्येष्ठ शिक्षयित्री रश्मि बरकटकी स्वागत जानको उपस्थित आज एकाडेमिक कोऑर्डिनेटर मिस्टर टी कानन स्वागत जानसो उपस्थित आज कईबागू कृति शिक्षार्थी सुस्मिता तालुकदार अरित्र पाल और यासिका जैन तुम सकुके आम स्वागत जानसो सकुए स्वीकार कर लब लगे जो सफलतार आरत एको एक व्यक्ति थको लगे सुस्मिता तालुकदार पुनः मैं तुम ऊर गई तुम क्लास टूवेल्व शीर्ष स्थान दखल करा जी सफलता जैसे तुम शीर्ष स्थान दखल करा तार आर मूल मंत्र कि सफलता के लाभ पारे कि कबा मोर आगरपे लक्ष्य राखी पढ़ी जो मैं शीर्ष स्थान लाभ पारो और भल नम्बर उत्तीर्ण हम पारो तारबाबे मैं आगरपे जथेष कष्ट आम स्कूल सेशन जो है सो मार्चरपा स्टार्ट हो गए आगले आम सिलेबासखाले कम्प्लीट हो जाए और आम रिवाइज कर बहुत खि टाइम पाँ सबे मैं आगरपा भलदे पढ़ी पिछले जो मैं इन स्ट्रेस जन लब नागे और पिछले मैं रिवाइज कर बहुत टाइम पाँ तार मैं बहुत स्ट्रेटेजीज प्लेन आउट कर मैं नोट्स बनाए पढ़ी और आगरपा कम समयक पढ़ी सबे मोर आज इन भल नम्बर उत्तीर्ण हम सक्षम मैं तुम एट कथ कब विचार परीक्षार आगते जिस बहुत प्रेसार दी पढ़े पढ़ा प्रथम परीक्षार आगते प्रेसार पढ़ात आगरपा ला छाल पढ़ी पिछले प्रेसार तो इन नाथा एग्जाम आगत अलग रिभाइज कर आमार क्लास सी बी एस सी नर्म्स मते एप्रिल मार्च किन्तु आमार क्लास ट्वेल्व और टेनर बेच तो आमी मार्चर एक तारिखों पर स्टार्ट कर दूँ एम आगत स्टार्ट कर जेन आमी सोनकाले कोर्स तो शेष कर दी ला छीखिक पढ़ार कारण टाइम दी पार लक्ष्य आमी सोनकाले आरम्भ करूँ और तेई सुधा तो ग्रहण कर दास डांगरिया जी सफलता एन टी एस इंटरनेशनल स्कूल जी सफलता शिखर आपके लई गई है यार आर मूल मंत्र कि भावे कि कब अपनी तो शिक्षागत पद्धति समूह विषय है आम एन पी एस विशेषको स्टार्ट करें किसान रिसार्च स्टाडी करूँ बेलेग बेलेग कान्ट्रीर एडुकेशन सिस्टेम तो और भारतवर्ष एडुकेशन सिस्टेम स्टाडी कर गम पालों से भारतवर्ष एडुकेशन सिस्टेम तो आम विशेषको तलर एडुकेशन जी स्कूल एडुकेशन ये मार्क प्रतियोगितामूलक मार्कर ऊपर गुरुत्व बेसिक दिए कि भारतवर्ष बाहर प्रतियोगित मार्कर ऊपर बेसि गुरुत्व निदे तक रिसार्च स्किलर ऊपर गुरुत्व जैसे कम्पिटेन्सि बेस्ड लार्णिंग ऊपर गुरुत्व दिए नाना धरण स्टाडी कर आमार स्कूल जी स्टार्ट करी पाँचा भेलूर ऊपर गुरुत्व दी पाँचा भेलू तो हल प्रथम तो हल फॉरवर्ड लुकिंग एथिकल यूनिवर्सल भेलू एक्सिलेंसी लीडरशिप एट्रिब्यूट्स और सोशल रेस्पॉन्सिबिलिटी जैसे आम घर बनाले आम किसान फाउंडेशन तो खूब स्ट्रंग करा है स्कूल एन बना स्कूल ला छी भविष्य बनबा पिलार आम पाँचा पिलार फ्रेम कर लैसो आम जी एडुकेशन दिन शिक्षा दिन शिक्षा पाँच पिलार थ्रुरे आग बढ़ी जा गति के द्वितीय पॉइंट गुरुत्व दी आम जी शिक्षा दी शिक्षार ला छी शिक्षा आयत्त करते लार्णिंग आउटकम कि लार्णिंग आउटकम ऊपर जैसे क्लास वाइज किसान चेप्टार वाइज किसान जैसे मेथ्सर कथा मेथ्सर एट टपिकर ऊपर चेप्टार ऊपर चेप्टार थ्रुरे ला छी कि शिक्षा आरोहन कर लार्णिंग आउटकम कि पा तार ऊपर आम गुरुत्व दी एने के क्लास वाइज किसान फ्रेमिंग निजा केकुलम डेभलप कर बाहर पर आम हायर कर पे जैसे एन सी आई टी कितब तलर लेवल शिकवा ना कारण
মেইন এডুকেশন যেটো কম্পিটেন্সি বেসড বা রিসার্চ স্কিল আমি ক্লাস 8ৰ ভিতৰত আমি দিব পাৰো কাৰণ ক্লাস 8ৰ পিছত 9 10 11 12 টো আমি জেনারেলি এনসিআরটি সিবিএসই এনসিআরটি ফলো কৰিবই লাগিব তাত কোনো আমাৰ বেলেগ গতি নাই গতিকে আমি ফাউণ্ডেশ্যন তো খুব ষ্ট্ৰং কৰাৰ কাৰণে এই পাঁচটা পিলাৰ থ্ৰুৰে আমি ভিশন মিশন আমি সেট কৰিছিলো প্ৰত্যেকজন লৱা ছালিক আমি ফিক্স কৰাই দিছিলো বুলি এইটো তোমাৰ ভিশন বা এনেকে ভিশন সেট কৰাই পেলাই আমি ই ফ্ৰেমিং কৰিছিলো তাৰ পিছত আমি ক্লাছ কৰিছিলো ইয়াৰ উপৰি 2014ত মিনিষ্ট্ৰি অফ কনজুমাৰ এফেয়াৰ যিটো বি আই এছ ব্যুৰ অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডত ফালৰ পৰা এই যিটো আমাৰ ষ্ট্ৰাকচাৰেল প্লেনিং যিটো স্কুলৰ ষ্ট্ৰাকচাৰেল প্লেনিঙৰ ওপৰত বেছ কৰি ৰাজীৱ গান্ধী নেশ্যনেল কোৱালিটি এৱাৰ্ড এটা আমি পাইছিলোঁ এই এৱাৰ্ডটো মিনিষ্ট্ৰি অফ স্মল স্কেল ইণ্ডাষ্ট্ৰি লাৰ্জ স্কেল ইণ্ডাষ্ট্ৰি মিডিয়াম স্কেল ইণ্ডাষ্ট্ৰি এইটো ছাৰ্ভিচ চেক্টৰ আৰু ইণ্ডাষ্ট্ৰিত বিশেষকৈ দিয়ে স্কুল এডুকেশ্যনত আমি ভাৰতবৰ্ষৰ প্ৰথমবাৰৰ বাবে ফাৰ্ষ্ট প্ৰাইজটো পাইছিলোঁ এইটো বেষ্ট অফ অল এৱাৰ্ড বুলি কয় ৰাজীৱ গান্ধী নেশ্যনেল কোৱালিটি অফ হায়াৰ কোৱালিটি যিটো বি আই এছ ব্যুৰ অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডৰ ওপৰত বেষ্ট কৰি তেখেতসকলে দিয়ে এই এৱাৰ্ডটো পাইছিলোঁ আৰু তাত যিখিনি আমি কৰ ভেলু ছেট কৰিছিলোঁ এই কৰ ভেলুৰ বাবে আমি ষ্ট্ৰাকচাৰটো চি বি এছ ইত ইন ফিউচাৰলৈ ইমপ্লিমেণ্ট কৰিছিলে আৰু সেই এৱাৰ্ডটোৰ থ্ৰুৰে আমি 5,00,000 টকা আমি এটা আজিলৈকে কোনো এই 17টা এৱাৰ্ড আছে তাৰে এটা এৱাৰ্ডো আজিলৈ অহা নাই আমাৰটো ফাৰ্ষ্ট এৱাৰ্ড আৰু এনেকুৱা এৱাৰ্ড স্কুলৰ কোনো স্কুলে ভাৰতবৰ্ষত পোৱা নাই হয় সেইটো এটা বহুত ডাঙৰ সফলতা আৰু এই ফ্ৰেমিংখিনি ষ্ট্ৰাকচাৰৰ কাৰণে আমি পাবলৈ সক্ষম হৈছিলো নিশ্চয়কৈ এন পি এছ ইণ্টাৰনেশ্যনেল স্কুলৰ এইটো যি সফলতা সেই সফলতাৰ কথা উল্লেখ কৰিব লাগে আমি প্ৰকৃততে এই আলোচনাৰ আগ মুহূৰ্তলৈকে তেওঁলোকে যে সফলতা লাভ কৰিছিল জনা নাছিলোঁ মই ইয়াৰ যাব বিচাৰিছোঁ আৰিত্ৰ পাল আৰিত্ৰ তুমি ক্লাছ 10ম শ্ৰেণীত শীৰ্ষস্থান দখল কৰিলা তোমাৰ এই সফলতা পাবা বুলি আশা কৰিছিলা নে এই যি সফলতা লাভ কৰিছা 10ম শ্ৰেণীত সেই সফলতাৰ আঁৰৰ প্ৰকৃততে কাৰণ কি আৰু সফলতাৰ বাবে কিবা চাপত ভুগিছিলা নেকি কিবা প্ৰেছাৰ লাভ কৰিছিলা নেকি টকিং এবাউট প্ৰেছাৰ আই উড সে দেট দ্য প্ৰেছাৰ উইচ was on me it was mainly self-imposed at the starting of class 10 my performance was not so good so I was kind of demotivated then again my parents the teachers and the school helped me a lot and through the system of exams I was able to assess myself and all the mistakes which I saw I was able to improve them so over the period of time I just got to know my mistakes and I certainly tried to improve them because of which I was able to perform this way and I would say the reason for this being is that I tried continuously to improve my performance the thing was that I did not get enough time to make notes so what I did was that whenever I studied I just wrote small points on the pages of the book which I studied so this helped me to go through the pages and even get a revision when I had less time and I repeat how you overcome the this situation this pressure pressure I would say that I overcame it by continuously improving my skills and through it I mean that in the exams which I gave I got to identify my flaws because of which I was able to know where I should improve and I tried and because of which I was able to get those results I am hota jawbisarim senior postgraduate teacher NPS international schooler ৰশ্মি বৰকাকত ইমান পুনতে আপোনাক বৰকটকী বুলি কৈছে ক্ষমা বিচাৰিছোঁ তাৰ কাৰণে পেৰেণ্টছৰ ইনভলভ ইন দ্য একাডেমিক ইম্প্ৰুভমেণ্ট যিসকল অভিভাৱক আছে অভিভাৱকসকল কেনেকুৱা ধৰণে অন্তৰ্ভুক্ত হ'লে অভিভাৱকৰ ভূমিকা কি বুলি কয় আপুনি মই অলপ আগৰ পৰা আহিব বিচাৰিছোঁ একচুৱেলি এন পি এছ ইণ্টাৰনেশ্যনেল স্কুল ইন ইট চেল্ফ হেজ এ ভেৰি ডিচিপ্লিনড এণ্ড ইণ্টেলেকচুৱেলি চেলেঞ্জিং এনভাইৰনমেণ্ট আমাৰ স্কুলে ষ্টুডেণ্টছৰ ফিউচাৰ গঢ়াৰ ক্ষেত্ৰত যে এক সফলতাৰ প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে এইটো একেবাৰে সঁচা কথা ইয়াৰ মূলতে আছে আমাৰ পথ পৰিদৰ্শক আমাৰ স্কুলৰ প্ৰতিষ্ঠাপক জে এন দাস ছাৰ যি সদায়েই চোকা দৃষ্টি ৰাখে আৰু চোকা দৃষ্টি ৰাখি আমাক আগবঢ়াই নিছে জে এন দাস ছাৰ ইজ দ্য চেৰিয়টিয়াৰ হু হোল্ডছ ৰেইনছ অফ দ্য একাডেমিক চেৰিয়ট উইথ গ্ৰেট ফাৰ্মনেছ বাট ভেৰি ছাপৰ্টিভলি এণ্ড হি হেজ এণ্ট্ৰাষ্টেড a lot of trust on us we in nps international school have an extremely dedicated highly trained and hard working team of administrators academic coordinators teachers technical staff and a very good group of competitive minded students
আমাৰ স্কুলৰ সাকসেছৰ বাবে আমি এটা থ্ৰী সাইডেড ষ্ট্ৰেটেজি গঢ়ি লৈছোঁ উইচ ইজ স্টুডেণ্টছ টু ষ্টাডি টিচাৰ্ছ টু টিচ এণ্ড গাৰ্জেনছ টু গাৰ্ড এণ্ড গাইড উই অলৱেজ কিপ আৰ গাৰ্জেনছ আপডেটেড উইথ ফিডবেকছ অফ দ্য ৱাৰ্ডছ পাৰফৰ্মেন্স থ্ৰু ভেৰিয়াছ PTMs held very regularly from time to time, in fact every month after the exams. And unlike other systems where PTMs are held month wise and section wise, in NPS International School it is not only month wise or section wise, but then it is also group wise. We have divided our students based on their performance into three different groups. And accordingly, we encourage each group, and we keep our parents updated with the performance of their children, aru with diligence, with guidance, with proper monitoring. Students also strive very hard to achieve the target set. Ami teulukok eta target set kori diu, aru hei target achieve kori bole amar studentsio bahut kosto kore. I believe this is definitely behind the success of NPS International School students. Students or jodi korubat doubts thake, amar skule even doubt classes arrange kore, and that is beyond the regular classroom study. And we have no teachers hesitating to do any classes if even it is after the regular class hours. Everyone is ready to help, and all students come with their doubts for these doubt clearing classes. On top of that, we have a very cooperative set of parents, our guardians, who we keep in touch with regularly with these PTMs. Aru etia moi kobo khujo amar etia jitu amar paristhitit ami asu, we have shifted to a new platform of teaching and learning, the online method of learning and the online method of teaching. It's not only confined to teaching and learning, but we have even gone up to the extent of online PTMs. We have already completed two rounds of PTMs online with parents, and parents have expressed deep satisfaction over it. এই অনলাইন যেটো সিস্টেম আপুনি কৈছে, অনলাইন প্ৰকৃততে পদ্ধতিটোত শিক্ষা দিবলৈ যাওঁতে আমাৰ কিন্তু সকলোৰে ক্ষেত্ৰত সহজ নহয়। পুনৰবাৰ মই আহিছোঁ জিতেন্দ্ৰনাথ দাস ডাঙৰীয়া আপোনাৰ ওচৰলৈ। এই যে দীৰ্ঘদিনীয়া লকডাউনৰ সময়ছোৱাত আপোনালোকে অনলাইন শিক্ষাটো কেনেকুৱাকৈ আগবঢ়াই নিছে, বা অনলাইন শিক্ষাৰ ভাল বেয়া দুইটা দিশে আহিছে কি কয় এখন ৰবা? চাওক, অনলাইন শিক্ষাটো তাৰ কিছুমান গাইডলাইন আছে, আমি সম্পূৰ্ণ গাইডলাইন ফ'ল' কৰিছোঁ। যেনেকৈ অনলাইন ক্লাছ ল'লে, যিবিলাক ক্লাছ ল'ব তাৰ কিছুমান মেটেৰিয়েল বা PPT, যিবিলাক প্ৰেজেণ্টেশ্যন PPT থাকিব, সেইটো আমি এদিন আগত দিব লাগে। আৰু সেইবোৰ ৰুল আমি ফ'ল' কৰি পেলাই আমি প্ৰপাৰলি ক্লাছ লৈছে। ইভেন আমাৰ ক্লাছৰ যিটো আমাৰ যিটো ইম্প্ৰুভমেণ্ট, আমি অলমষ্ট আমি 65% চিলেবাছ অলমষ্ট কমপ্লিট কৰিছোঁ থ্ৰু অনলাইন। আৰু বৰঞ্চ আমি নেক্সট মান্থত আমি হাফ ইয়েৰ এক্সাম কণ্ডাক্ট কৰিম। আমাৰ ফালৰ পৰা কোনো অসুবিধা নাই, আমাৰ টিচাৰবোৰ অলৰেডি ট্ৰেইন আছিলে, গতিকে সেই তেখেতসকলে কোনো অসুবিধাৰ সন্মুখীন হোৱা নাই। ইভেন বৰঞ্চ আমি দুটা ৰাউণ্ড আমি PTMও কৰিছোঁ, অনলাইন PTM কৰিছোঁ, অনলাইন এডমিনিষ্ট্ৰেশ্যন অনলাইন এক্সামো পাতিছোঁ। ছেকেণ্ড হাফ ইয়েৰ এক্সামটো আমি আগষ্টত পাতিব ওলাইছোঁ। গতিকে আমাৰ ফালৰ পৰা কোনো অসুবিধা নাই, বৰঞ্চ আমাৰ পেৰেণ্টছৰ ফিডবেক, যিবোৰ পেৰেণ্টছ সঁচাকৈ ছিৰিয়াছ পেৰেণ্টছ, তেখেতসকলৰ খুব ভাল ফিডবেক আহিছে। তেখেতসকলে কৈছে আমাৰ অফলাইন ক্লাছতকৈ, ৰেগুলাৰ ক্লাছতকৈ তেখেতসকলে বেছি ভালকৈ আয়ত্ত কৰিছে। অনলাইন ক্লাছত যদি আমাৰ ইভেন এছেম্বলি আমি কণ্ডাক্ট কৰিছোঁ, এক্টিভিটিজ কণ্ডাক্ট কৰিছোঁ, PTM কণ্ডাক্ট কৰিছোঁ অনলাইন ক্লাছত যদি আমি ইভেন পেৰেণ্টছ ৱৰ্কশ্বপ দিছোঁ, সুবিধা হৈছে, ৱৰ্কশ্বপ দিছোঁ, কাৰণ তেখেতসকলে টাইমৰ কোনো অভাৱ নাই। আমি ৰাতি 10:30 আমি ইভেন অনলাইন ক্লাছত যদি PTM কৰিছোঁ, আমি ক্লাছটো আমি ৰাতিপুৱা 8:30-2:20 ভিতৰতে দিওঁ। গতিকে বাকী সময়খিনিতে খেলে হোমৱৰ্ক চোমৱৰ্ক কৰিব লগা থ্ৰু অনলাইনে কৰিব লাগে, মানে ক্লাছ প্লাছ চিংক্ৰনাইজ ষ্টাডি, ছেল্ফ ষ্টাডিৰ কাৰণেও ছিনিয়ৰ ল'ৰা ছোৱালীখিনিক লগা হয়। প্লাছ সেই হিচাপে তেখেতসকলে খুব ভাল পাইছে, আৰু ইভেন ব্ৰংছো আমি খুব ভাল ফিডবেক পাইছোঁ। মই য়াচিকা তোমাৰ ওচৰলৈ যাম, কিন্তু তাৰ পূৰ্বে মই আহিব বিচাৰিছোঁ মিষ্টাৰ টি কানন, একাডেমিক কোঅৰ্ডিনেটৰ। হোৱাট টু চে এবাউট দ্য মেৰিটছ অৰ ডিমেৰিটছ অফ অনলাইন ক্লাছেছ? ইয়েছ, ইফ ইউ চি
There are merits and demerits, but the merits are more than the demerits. That's what I will say. So like when you compare like, whether the parents or teachers, we cannot miss this many days of classes over there. Now if you see, we are in lockdown nearly for the last 4 months or 5 months. Now do you think so that a student can waste this much of time without attending classes and other thing? So as a teacher and as a management, what we are doing right now, that is offering these online classes and other thing, this is actually helping the society over here. Is there any special facilities from a school authority? Like any facilities? Facilities in sense like we do the classes through laptop and other thing. Yeah. The students are allowed to participate these classes either from their smartphones or from laptop. Yeah. Only this much is required over there. Yeah. And a good internet connection. This is more than enough for the classes over there. And most of the schools, like what they do is they give videos of those classes either through YouTube or the teacher record the videos and give it. But the main problem in those things is if the student have any doubt, they're not able to ask back. Like any doubt means there is no one to clarify them over there. But in Mr. Kannan, I will come you again. Yes, sir. My officer is Yasika Jain. Yasika Jain, tomorrow তুমি ক্লাস টুয়েলভত বাণিজ্য শাখাৰ ভিতৰত য়াচিকাই শীৰ্ষস্থান লাভ কৰিবলৈ সক্ষম হৈছিল। য়াচিকা, তোমাক অভিনন্দন জনাইছোঁ। এন পি এছ ইণ্টাৰনেশ্যনেল স্কুলত তুমি যে নামভৰ্তি কৰিছা, নামভৰ্তিৰ বিদ্যালয়খন কিয় তুমি নিৰ্বাচন কৰিছা, কিয় এই সিদ্ধান্ত লৈছিলা? Like NPS is very well known and reputed institution. Yeah. And I've heard a lot about this, like about its academic excellence and everything. So I also wish to join here and get top ranks. So this is the main reason I joined NPS, to excel in academics. And like after joining, I saw like the teachers and director sir, they're so supportive. Because of them, I'm able to like get such a great percentage in my boards. And like we were always motivated in our school. Like we were given certain benchmarks and we were like asked to achieve that. And on unfulfillment of that, there were certain consequences which we didn't like. So a little bit pressure was there, which is actually good, because like because of that only we like gradually succeeded in achieving good grades, and ultimately the result is what we got. And like whenever doubts used to come, like teachers were always there with us. Even like I'm a day scholar, but I didn't feel like a day scholar at all. Like it was like a residential student only. Like at any time of the day, like even teachers have clarified my doubt at 10 and 11 p.m. as well. Like my doubts were never like it was pending or something like that. It was clarified, and which helped me to like understand the topics very well. Would you take any difference between your school, NPS, or any other school? Like other schools, PTMs and all are generally held. Yeah. But in our school, it's like teachers not only like academically they see us, like they even focus on our behavior, like how we are attending in class, how we are doing and everything. They used to tell our parents and everything, and we were guided very properly, not only in academics but behavior wise as well, which is also the plus point which I'll say, because like behavior is very important as well. Not only we can be good in academics, but what about our general behavior? That also matters a lot. My Yasika, tomorrow surely punar hai mehmoon tak mujhe punar job research Mr. T. Kannan. What do you think? What are the different strategies you adopt to make students more effective? Yes. So in whatever strategy we are following in our school, there are three stakeholders for yes. us. One's the student, the second is the parent, and then the management, that's the yes. teachers over here. For the student, the strategy is, first thing, for the science student, we give both NCRT as well as coaching over here. Yes. So the coaching is actually an advanced version of the NCRT syllabus. So if a student have already done the coaching part over there, the NCRT becomes more easy. Now this is one of the strategy for us, that our students are able to get good marks in boards over here. The next thing, if you see, that we give something called as experiential learning over here, that is based on experience, making the students to learn something. For example, in our school in commerce stream, we have a program called a school enterprise challenge, where we run a business by the student in the school campus over here. So by running this business, the student will be able to practice and learn accounts, marketing, sales,
entrepreneurship, all these things. So as a commerce student, they get hands-on training on these subjects over here. And the third one, if you see, that is the assessment part over here. When you compare our school with any other school, the number of assessments which we have is usually more in number. Yes. So because of this reason, the students are continuously studying over here. In other schools, since the assessments are little less, what happens is only during exam they study and the other time they don't study. Yes, so, das dangoriya ma puno hai swapnar shor ta khoru prosno. Je tekere jitu kotha koise je coaching or kotha to ajikali kintu dekha jay je bahut student bidyalay jitu shikhar letter points ekko coaching koribole jay. He khetrot apni ki kobo? Apnar bidyalay ami gotei bostu to integrated coaching dio. ইন্টিগ্রেটেড বলে আমার ক্লাস কেজির পৰা হয় মই এইটো বিষয়ে পিছতে আপনি এটি আনসারটো দি লৈছো আমার স্কুলের ভিতরতে আমি যেনেকে আমার নর্মেল স্কুলত কি হয় আমি 45 মিনিটের ক্লাস দিও কিন্তু আমার সায়েন্সর ক্লাসবোর যা আমার ইন্টিগ্রেটেড টাইপ সিহত দেড় ঘন্টা করে ক্লাস দিয়া হয় তো আমার এনসিইআরটি প্লাস কোচিং আমি ইন্টিগ্রেটেড করে আমি দুইটা কোর্স একলগে একগুট করে শিকা দিও যে আপনার ফিজিক্স কেমিস্ট্রি ম্যাথ বা ফিজিক্স কেমিস্ট্রি বায়োলজি সাড়ে চারি ঘন্টা মোট ডেইলি ক্লাস হয় আমার নর্মেল যদি না থাকে আমার হার্ডলি দু ঘন্টা ক্লাস হব দু ঘন্টা আড়াই ঘন্টা ক্লাস হব ইয়াত আমার সাড়ে চারি ফোর এন্ড হাফ আওয়ার্স রেগুলারলি ক্লাস হয় গতি তার ফলত আমার কোর্স ক্যারিকুলাম খিনি শেষ করবলে সক্ষম হয় আর আমি বহুত হলিডে আমি কম করো কাট করো কাট করে আমি কোর্স খিনি আগে মই আহিম পুনৰ আপোনাৰ ওচৰলৈ মই সুস্মিতা সুস্মিতা তালুকদাৰ পুনৰ তোমাৰ ওচৰলৈ যাব বিচাৰিছো তোমাৰ জীৱনৰ লক্ষ্য কি এনপিএছত পঢ়িছা জীৱনৰ লক্ষ্য কি তোমাতকৈ কম বয়সৰ বহু ল'ৰা ছোৱালীক বিভিন্ন ধৰণৰ সফলতাৰ বাবে কেনে ধৰণৰ পৰামৰ্শ তুমি দিব বিচাৰিবা ভৱিষ্যতে মই দেশৰ এডমিনিষ্ট্ৰেচন অফিচাৰ হবলৈ লক্ষ্য ৰাখিছোঁ তাৰ বাবে প্ৰথমে মই দিল্লী বিশ্ববিদ্যালয়ৰ অধীনত গ্ৰেজুৱেচন কৰিম আৰু তাৰ মাজে মাজে মই UPSC কোচিঙো ল'ম UPSC কোচিং কৰি তাৰ পৰা গ্ৰেজুৱেট কৰিম আৰু এতিয়া আমি দেখিছোঁ আমাৰ দেশত বিভিন্ন সমস্যা চলি আহিছে আৰু মই যিমানখিনি পাৰোঁ কিছু সমস্যাৰ সমাধান কৰিবলৈ ভৱিষ্যতে চেষ্টা কৰিম আৰু মই মোৰ জুনিয়ৰ্ছবোৰক তাকে কম কি ভালদৰে পঢ়িবা আগৰ পৰাই পঢ়ি আহিবা আৰু ভাল ষ্ট্ৰেটেজিছ প্লেন আউট কৰিবা পিছলৈ নথবা নেভাৰ প্ৰক্ৰাষ্টিনেট আৰু পিলাৰটো ষ্ট্ৰং হ'লেহে কিন্তু ওপৰটো ষ্ট্ৰং হ'ব তেনে ক্ষেত্ৰত এন পি এছ স্কুলৰ পৰা তুমি যিটো কথা কৈছা আই এ এছ বা আই পি এছ প্ৰশাসনিক বিষয়া হ'বা পিলাৰটো কেনেকুৱা ধৰণৰ তোমাৰ গঢ়ে কেনেকুৱা ধৰণৰ সফলতা পাইছা স্কুলৰ পৰা অঁ স্কুলৰ পৰা মই এন পি এছ ইণ্টাৰনেশ্যনেল স্কুলত যোৱা ছবছৰৰ পৰা পঢ়ি আহিছোঁ আৰু মোৰ যিটো অভিজ্ঞতা লাভ কৰিছোঁ তাৰ বাবে মই মাননীয় ডিৰেক্টৰ ছাৰ জয়েন দাস ছাৰলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তাৰ লগতে অন্যান্য কৰ্তৃপক্ষলৈও ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই আগৰ পৰাই লক্ষ্য ৰাখি আহিছোঁ কি আই এছৰ কাৰণে প্ৰিপেয়াৰ কৰিম আৰু স্কুলৰ পৰা মই বহুতখিনি হেল্প পাইছোঁ আৰু একাডেমিক্স ওয়াইজটো বহুতে হেল্প পাইছোঁ ইভেন স্কুল এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজতো বহুত ভাল ধন্যবাদ জনাইছোঁ য়াছিকা পুনৰ মই তোমাৰ ওচৰলৈ যাম সফলতাৰ আৰু ৰহস্য চিক্ৰেট অফ ছাকচেছ প্ৰকৃততে সফল হবৰ কাৰণে কেৱল মাত্ৰ পঢ়িলেই নহব সফলতাৰ আঁৰত কিন্তু বহুত বেছি মন্ত্ৰ আছে সেই মন্ত্ৰসমূহ লৈ পেলাই আমি আগবঢ়াই লৈ যাব লাগিব মই এতিয়া আদিত্য পাল তোমাৰ ওচৰলৈ আহিব পাৰিম তুমি যেতিয়াৰ পৰা এন পি এছ ইণ্টাৰনেশ্যনেল স্কুলত ইণ্টিগ্ৰেটেড কোচিং কৰিবলৈ আৰম্ভ কৰিছিলা তেতিয়াৰ পৰা তোমাৰ পৰীক্ষাৰ প্ৰস্তুতিৰ ক্ষেত্ৰত কেনেধৰণে উপকৃত হৈছা সেইটো কি ক'বা I had taken integrated coaching in school since class 8 and yeah. I would say that from class 8 yeah since class 8 yeah now so you're in which class now 11. You are in 11 class 10 11 yeah so it has helped me a lot I would say that the exams which the school takes in addition to that we have individual exams in coaching those are MCQ type exams and because of which I was able to know my concepts easily because the books which they give us they summarize the concepts which are there in NCERT so we do not have such a big need of reading the NCERT and in addition to that we have some additional information because of which in various olympiads in exams like the national talent search examination so in exams like those it helps a lot because we know how we have to give the exam we already know the time management so I would certainly say that it has helped me to manage my time more effectively in exams like this competitive exams and because of which it has also helped me in my boards because it has mainly helped me to clear my concepts and we all know that if our concepts are clear we can easily perform because that helps us to focus on certain things and because of which we know the thing properly and because of that we can write properly and that results in good marks I would say ওকে থেংক ইউ অৰিত্ৰা মই জেন দাস ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ আহিম আপুনি পুনৰতে যি কথা কৈছিল যে সফলতাৰ আঁৰৰ মূল মন্ত্ৰ সেই ক্ষেত্ৰত যি পদ্ধতি পুনৰ মই প্ৰশ্ন কৰিলে আপুনি বিস্তাৰিতভাৱে কি ক'ব
হয় সফলতার যদি আমি জখলার আগবাড়িবলগা হয় আমার জীবনের একটা লক্ষ্য লাগিব সেই লক্ষ্য যে লাস্ট্রীর লাগিব ইনস্টিটিউশনের লাগিব আমার লক্ষ্য তো আসলে আমি ভারতবর্ষের একটা টপ টেন স্কুলের ভিতর আমি আমার নাম তো আহক তার প্রচেষ্টারে আমি হাত আগবাড়ি লিছিল মই ফার্স্ট ফেজ তো অলরেডি কলো সেকেন্ড ফেজ তো আমি যেটা রোডম্যাপ আমার কেরিকুলামর ক্ষেত্রে মই অলরেডি ইনফ্রাস্ট্রাকচার বেসড কলো কেরিকুলামত আমি প্রাইমারি কেরিকুলামর স্টার্ট করেছো প্রাইমারি কেরিকুলামত আমি যেটা প্লে ওয়ে মেথডত আমি 65% আমি কেজি ওয়ান কেজি টুত আমি গুরুত্ব দিছো প্লাস 35% আমি একাডেমিকের উপর গুরুত্ব দিছো তারপর প্রাইমারি স্কুল বলে কলে আমি 1-3, 1-5, 5-ত আমি 60% উপর 50% আমি 60% ক্লাস ওয়ানত লাই লাই গে আমি 5-ত 50% লাই আহি প্লাস 50% একাডেমিকের উপর গুরুত্ব দিছো আমি 100% একাডেমিকের উপর গুরুত্ব দিয়া নাই তারপর মিডিল স্কুলত 50-40 প্লাস সেনেকে অকমান একাডেমিকত লাই লাই বাড়ি যাব আর এইটোর পিছত আমি 9-10ত আমি 40-30 আর 70% একাডেমিকের উপর গুরুত্ব দিয়া যায় আর 11-ত 30-20 আর 12-ত 20-10 মানে এই যেখানে আমি কেরিকুলামত ইয়াতে মানে আমি কেরিকুলাম যেটা আমার কম্পিটেন্সি বেস স্কিল যে একটিভিটিস আমি যাব দিছি একটিভিটিস থ্রুডি আমি কিছু স্কিল আমি লস লিগ দিছি যেনেকে আপনি প্রবলেম সলভিং স্কিল ক্রিটিক্যাল থিঙ্কিং স্কিল লজিক্যাল থিঙ্কিং স্কিল যেনেকে এটা এক্সাম্পল দিছো আপনাদের সব গ্রেট লিডার ইন দ্য ওয়ার্ল্ড বা আমি সাপোজ একটা টপিক এটা আছে ইমাজিন উইদাউট ওয়াটার এনেকুৱা কিছুমান টপিক দিয়ে আমি মানে এই ক্রাইসিস কিছুমান আমি যেটো ক্রাইসিস ম্যানেজমেন্ট এইবিলাক আমি লওয়া আসলে পানিবিহীন প্রকৃতির জীবন তো কেনেকে আমি জিয়াই থাকি সেটা আমার অলরেডি আহিছে আমার এতিয়া তো যেতিয়া বায়োলজিক্যাল ওয়ার আহিছে তারপিছত পলুশন ওয়ার যে নাহিব আপনি কব না মানে পলুশন অলরেডি গোটেই পৃথিবীতে একটা আলোড়নের সৃষ্টি করেছে গোটেই এনেকুৱা আমি সেকেন্ড ফেজৰ কারণে আমি প্রিপেয়ার হয়ে থাকাটা দরকার গোটেই এইবোৰ স্কিলৰ গুরুত্ব দিয়ে আমি লাহে লাহে আমি একাডেমিকলৈ ডাইভার্ট কৰিব লগা হয় কারণ ক্লাস এইটোৰ পিছত আমি সিবিএসই যিটো এনসিইআরটি নর্মস এনসিইআরটি নর্মটো আমি ফলো করবই লাগিব আর আমি আপ টু 8 এইটোলৈকে আমি কম্পিটেন্সি বা স্কিল বেস যিটো রিসার্চ স্কিলৰ ওপৰত ডেভেলপ কৰিব কৰা হয় কারণ আমি যিবোৰ শিক্ষা দিছো এইটো 180 ডিগ্রি এডুকেশন আছে যেহেতু নরেন্দ্র মোদী রিসেন্টলি তেখেতে ভিউ তেখেতের অপিনিয়ন দিছিলে 360 ডিগ্রি লার্নিং একাডেমিক তো একটা 180 ডিগ্রি লার্নিং আর আমার ইয়াত আমি 180 ডিগ্রি তো আমি ক্লাস ওয়ানের পর আমি তাত আমি এই প্লে ওয়ে মেথডে একটিভিটিসের মেথডে আমি গুরুত্ব দিই লাহে লাহে আমি আকো পুরোনা মেথডে আমি ঘুরে যাব লগা হয়েছে কারণ আমার যেহেতু আমি যদি ভাল মার্ক নাপায় আমার লসলি যে ভাল নাম আমার লসলি ভাল মার্ক নাপালে আমি হিয়তর স্বীকৃতি নাইব বা হিয়তে ভাল বেয়া আমি আইডেন্টিফাই করব নরে আমি নিজকে প্রুভ করব নরে আমি যে ভাল কাম করেছো এই যেখানে লসলি আমার বিশেষকৈ লসলি যে প্রাইমারির পর পড়ি আছে ভবিষ্যতে যদি যিকোনো ওয়ার্ল্ডর যিকোনো কান্ট্রিত গই তেখেত হলে সাকসেস হব পারিব সর একটা এক্সাম্পল দিছো যে লসলি আমার ইন্ডিয়ার পর আমেরিকালে পড়িবলৈ যায় সব লসলি সাকসেস নয় মানে জীবনত উজুতি খোৱা যেটো উজুতি খোৱা মই এটা সাধারণ এক্সাম্পল এটা দিছো নভেম্বর 29 আসাম ট্রিবিউনাল একটা নিউজ পাবলিশ হয়েছিল সেই নিউজত 500 ভারতীয় স্টুডেন্টক আমেরিকা গভর্নমেন্টে অ্যারেস্ট করেছে এই যাওয়া বছর 29 নভেম্বর তাত দেখুৱাইছিল যিবোৰ ল'ৰা ছোৱালীয়ে বাহিৰত মানে এনেকুৱা ধৰণৰ মাৰ্ক লৈ তেখেতসকলে পঢ়িব যায় তাত গৈ পেলাই তাত যিটো ৰিচাৰ্চ স্কিল তাততো মাৰ্কৰ পৰীক্ষা নহয় তাত কমপ্লিট ৰিচাৰ্চ বেছ হয় ৰিচাৰ্চ বেছৰ ওপৰত তেখেতসকলে তাত স্থান ভালকৈ পঢ়িব নোৱাৰে বা পাছ কৰিব নোৱাৰে তাৰ ফলত তেখেতসকলে বেয়া বুদ্ধিৰ বা বেয়া সংগৰ লৈ পেলাই এটা ফেক ডিগ্ৰী বা ফেক ইউনিভাৰ্চিটিত পঢ়ি এটা ডিগ্ৰী লৈ আহিব লগা হয় আৰু তাৰ ফলত আমেৰিকান গভৰ্ণমেণ্টে 29 নৱেম্বৰত 2019ত এরেস্ট করা একটা নিউজ একটা মোড়াতত আছে আসাম ট্রিবিউনত মই নিজে পড়েছিলাম গতি এইবোৰ যে মুখামুখি নহয় তার কারণে এই প্রচেষ্টারে এইখানে আমি এডুকেশন তো আমি একটা স্ট্রেটেজিক প্ল্যান লৈছো আর তার রিজাল্ট নমুনা আমি দেখিছো কারণ আমার রিসেন্টলি আর এজন লড়া আজি 5 বছর আগত কষ্টভ দাস বলে তেখেতে গৈছিলে তেখেতে আমার পৰা স্কুলৰ পৰা পাস কৰিছিল টপার আছিলে তেখেতে আইআইটি কানপুরত ফিজিক্সত বিএস আইআইটি কানপুরের পর পাস করেছে এটা ক্যালিফোর্নিয়া ইউনিভার্সিটি অফ কলম্বিয়ায় তেখেতে 100% স্কলারশিপ দিছে গতি আমার এই সাকসেসর নমুনা আমার অলরেডি ওলাব ধরেছে কারণ আমার বেশি পুরনি স্কুল নয়
মই আহিম পুনৰ আপোনাৰ ওচৰলৈ প্ৰকৃততে আমি যি প্ৰতিযোগিতা সেই প্ৰতিযোগিতাৰ দৌৰত আমি থাকিলে নহ'ব আমাৰ জীৱনৰ যি লক্ষ্য সেই লক্ষ্য কিন্তু আমি লাভ কৰিবলৈ হ'লে কেনেধৰণে আমি আগুৱাই যাব লাগিব সেই কথা ইতিমধ্যে আপোনালোকে জানিব পাৰিছে সফলতাৰ আৰু ৰহস্য আমি আগবঢ়াই লৈ যাম 360 ডিগ্ৰী শিক্ষাৰ কথা আমাৰ প্ৰকৃততে ইয়াত শিক্ষাৰ সম্পূৰ্ণ যি পদ্ধতি সেই পদ্ধতি কিন্তু বহিৰাষ্ট্ৰত সম্পূৰ্ণ বেলেগ আমাৰ ৰাষ্ট্ৰৰ তুলনাত যাৰ বাবে বহিৰাষ্ট্ৰলৈ গৈ আমাৰ ছাত্ৰ ছাত্ৰীয়ে বহু ক্ষেত্ৰত উজুতি খাবলগীয়া হয় মই এই মুহূৰ্তত পুনৰ সেই প্ৰশ্ন উত্তৰ বিচাৰি আহিম এই মুহূৰ্তত যাব বিচাৰিছোঁ শিক্ষয়িত্ৰী ৰশ্মী বৰকটি বাইদেউ আপোনাৰ ওচৰলৈ যে শিক্ষা প্ৰকৃততে প্ৰতিযোগিতাৰ ক্ষেত্ৰত যদি আমি চাওঁ মাৰ্কশ্বীটখন এটা বেলেগ বস্তু আৰু কিন্তু জীৱনটো এটা বেলেগ বস্তু এক্সট্ৰা কাৰিকুলাৰ যিখিনি এক্টিভিটিজ আপোনালোকৰ স্কুলত কেনেকুৱা ধৰণে দিবলৈ চেষ্টা কৰে ছাত্ৰ ছাত্ৰীক All our programs are actually specifically designed to promote opportunities for students to develop their full potential. We have the system of encouraging students to develop the spirit of leadership by selecting students of the month, by selecting student of the year. And we engage our students, we involve them in a lot of events like the Model United Nations, our students actively participate in debate competitions. They have a good hold in public speaking. So we have many more activities. হয় প্ৰকৃততে সেইবিলাক লৈ পেলাইহে এজন ছাত্ৰ ছাত্ৰীক হ'ব ল'ব পাৰে মিষ্টাৰ কানন হোৱাট ইউ চে এবাউট দ্য এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ ইয়েছ চ' এজ আই চেড ইউ লাৰ্ণিং ইনষ্টেড অফ জাষ্ট লিছনিং ফ্ৰম চাম ওৱান ইফ ইউ একচুৱেলি প্ৰেক্টিচ ইউ উইল আণ্ডাৰষ্টেণ্ড ইট বেটাৰ চ' ইটছ ইজিয়াৰ ৱেন ইউ গিভ চাম এক্টিভিটি এণ্ড মেক দ্য ষ্টুডেণ্ট টু আণ্ডাৰষ্টেণ্ড দেটছ বেটাৰ চ' এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি কেন বি ইউজ বাই দ্য স্কুলছ মেইনলি ফৰ দিছ পাৰ্টিকুলাৰ ৰিজন দেট ইজ টু টিচ দেম চামথিং অ'কে অবভিয়াছলি মিষ্টাৰ কানন থেংক ইউ মই দাস ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ গৈছোঁ আপুনি যিটো কথা কৈছিল যে 360 ডিগ্ৰী শিক্ষা যিটো আমাৰ ইয়াত প্ৰকৃততে বহু স্থানত আমি দেখিবলৈ নাপাওঁ অসমতে বা দিয়ক দেশৰ বিভিন্ন স্থানত দেখিবলৈ সেইটো এতিয়া উপলব্ধ নহয় চাওক এতিয়া আমি যিবোৰ শিক্ষা গ্ৰহণ কৰিছোঁ সেইটো ইনকমপ্লিট শিক্ষা আমি 180 ডিগ্ৰী শিক্ষা আমি গ্ৰহণ কৰি আছোঁ আমাৰ ভাৰতীয় স্কুলত কিন্তু ভাৰতীয় দুই চাৰিখন ভাল স্কুল আছে তাত নেকি গোটেইখিনি 360 ডিগ্ৰী লাৰ্ণিঙৰ ওপৰত গুৰুত্ব দিছে যেনেকৈ আমি শিক্ষাবোৰ যিবিলাক আমি ইমপ্লিমেণ্ট কৰিছোঁ বা গুৰুত্ব দিছোঁ এইবিলাক আমি মই বহুতকেইখন কাণ্ট্ৰিৰ এডুকেশ্যন ছিষ্টেম ষ্টাডি কৰি আহিছোঁ কাৰণে ভাৰতৰ বাহিৰত যদি এটা এডমিশ্যন পাবলৈ হয় মাষ্টাৰ ডিগ্ৰী বা PhD তাত মাৰ্কটো 50% তাত ওয়েটেজ দিয়ে 50% আপনার কি কি অ্যাক্টিভিটিস আছে আপনার আপনার কোকারিকুলার অ্যাক্টিভিটিস কিমানখিনি পারদর্শিতা আছে তার উপর বেস করে দিয়ে তারপর আপনার জীবনের লক্ষ্য কি তার উপর একটা এসেও লিখিব লগা হয় আর এই তার উপর বেশি কই সিলেকশন করে মোর সালি লন্ডনত পড়ি আসলে তাই এডমিশন তো তাই কেসি দাসত আপনি জানে ভাল মার্ক না পাই কিন্তু খুব পাবলে সক্ষম নয় কিন্তু তাই তার উপরও $3,000 £3,000 তাই স্কলারশিপ পাইছিলে তাই ফিজ দিবলৈ হৈছিল £6,000-3,000 ফ্ৰী পাইছিলে অলমষ্ট $3,00,000 গতিকে তাত সেইটো গুৰুত্ব দিছিল কাৰণে এইটো পাইছিলে গতিকে 360 লাৰ্ণিঙৰ অবিহনে এজন ল'ৰা ছাকচেছ বুলি হ'ব নোৱাৰে আমাৰ ছাকচেছ হ'ব নোৱাৰে আমাৰ ল'ৰা ছোৱালীবোৰে কি কৰে মেইনলি সিহঁতৰ জীৱনৰ লক্ষ্যটোৱে ডক্টৰ বা ইঞ্জিনিয়াৰত থৈ দিয়ে কিন্তু জীৱনৰ লক্ষ্যটো ডক্টৰ ইঞ্জিনিয়াৰত ৰাখি থৈ দিয়ে তেখেতসকলে ছাকচেছ বুলি ভাবে কিন্তু যদি লক্ষ্যটো আমি হাৰ্ভাৰ্ড বা কেম্ব্ৰিজৰ দৰে আমি বা যেনেকৈ আমি ইউনাইটেড নেশ্যনৰ দৰে যদি আমি এছেম্বলিত যদি আমি চাকৰিৰ কাৰণে আমি পাবোঁ গতিকে সেই হিচাপে আমাৰ এইম লাগিব লক্ষ্য লাগিব আৰু তাৰ বাবে প্ৰিপাৰেশ্যন লাগিব এতিয়া যিবোৰ ভাৰতীয় CEO আমি ভাবোঁ এটা মই সাধাৰণ একজাম ভাৰতীয় CEO যিবিলাক আছে তেখেতসকলে পৃথিৱীত আমেৰিকাৰ ডাঙৰ ডাঙৰ এটা কোম্পানী যেনেকৈ গুগল হওক মাইক্ৰ'ছফ্ট হওক ডাঙৰ ডাঙৰ পেপচি হওক তাতে আমাৰ ইণ্ডিয়ান CEO তেখেতসকলে যদি আপুনি বেকগ্ৰাউণ্ড চাবলৈ যায় তেখেতসকলে ভাৰতত পঢ়া শুনা কৰা নাই তেখেতসকলে আমেৰিকাত পঢ়া শুনা কৰিছে তাৰ ফলত তেখেতসকলে এই স্কিলবোৰ আয়ত্ত কৰিছে আৰু তেখেতসকলে মানে আমাৰ স্কিলটো পাবলৈ সক্ষম হৈছে যেনেকৈ পাবলৈ সক্ষম হৈছে মই সুস্মিতা অৰিত্ৰা আৰু য়াচিকা আকৌ তোমালোকৰ ওচৰলৈ গৈছোঁ অভাৰঅল আমাৰ সময় কমি আহিছে অভাৰঅল NPSৰ যিটো শিক্ষা পদ্ধতি তাৰ সন্দৰ্ভত কি ক'বা তোমালোকে I would like to say that the school focuses on our overall development. So as earlier stated by ma'am, we have various activities in our school. So this not only helps us in our academics, but also gives us confidence. And we all know that confidence is a very important thing. And because of this confidence, we all are able to perform when the time needs. So therefore, I would say that our school has helped us a lot in our overall development. And because of which, we all are very pretty confident and we all know what we have to do and because of which I am sure that we will be able to succeed if we try our best in future
সুস্মিতা কি কবা এক্সট্রা কারিকুলার অ্যাক্টিভিটিস তথা ওভারঅল যেটা তোমাৰ এডুকেশন সিস্টেম আমাৰ স্কুলে একাডেমিক্সটো বহুত গুরুত্ব দিয়ে তাৰ ওপৰে এক্সট্রা কারিকুলার অ্যাক্টিভিটিস গুরুত্ব দিয়ে ইভেন সোশ্যাল অ্যাক্টিভিটিস যেনেকে আমাৰ ফ্লাড রিলিফ ক্যাম্পেইনৰ লৈ যায় ওল্ড এজ হোম আমি ভিজিট কৰোঁ আমাৰ ফ্লাড রিলিফ ক্যাম্পেইনৰ কাৰণে মৰিগাঁওলৈ লৈ গৈছিলে সামাজিক সেৱাৰ কাৰণে ময়ো গৈছিলোঁ তাতে বানপীড়িত লোকক দেখি আমি যিমান পাৰোঁ আমাৰ পৰা সহায় কৰিছোঁ সিমানখিনি আৰু যিমান হয় আমাৰ পৰা সিমান সহায় সহযোগিতা আগবঢ়াইছোঁ আমি যিখিনি পাৰোঁ আমারও বহুত বেয়া লাগিছিলে আর এনেকা ধরনের অ্যাক্টিভিটিসবর বহুত গুরুত্ব দিয়ে যেনকে স্পোর্টস হোক ড্রামা হোক নাচ হোক গান হোক আর নিজের স্পিকিং স্কিলস হোক রিসার্চ স্কিল যি কি হোক আর হেনেকে মানে ইয়াসিকা হোয়াট টু সে অ্যাবাউট দ্য ওভারঅল এডুকেশন সিস্টেম অফ এনপিএস অ্যাজ অ্যাকর্ডিং টু এ স্টুডেন্ট অ্যাজ এ স্টুডেন্ট লাইক একাডেমিক তো ইট ইজ এক্সিলেন্স এন্ড লাইক ইন প্র্যাকটিক্যাল ওয়াইজ অলসো লাইক বিং এ কমার্স স্টুডেন্ট practical knowledge is very much important and for that as stated by sir we have business enterprise challenge and we ourselves did that like sales marketing department and all we ourselves sold to like in PTMs and all we sold to the parents like we did marketing and all that will help us in our like future like as a commerce student it is very much necessary like such skills okay thank you yasika amar khomoy khekhoi hise moi khekhot ekebare khekhot apunar sor jabisin dasdangoria সফলতার আঁৰৰ রহস্য একেবাৰে শেষৰটো প্ৰশ্ন সফল হবৰ কাৰণে এগৰাকী মার্কশ্বীটখন বেলেগ বস্তু আৰু সফল হোৱাটো এটা বেলেগ বস্তু সফলতার আঁৰৰ রহস্য একেবাৰে কি কব আপুনি মেইনলি ষ্ট্ৰেটেজিক প্লেন লাগিব আৰু ইমপ্লিমেণ্টেশ্যন ষ্ট্ৰেটেজিক প্লেনৰ লগতে ইমপ্লিমেণ্টেশ্যন কৰিব লাগিব আৰু টিচাৰ্ছ পেৰেণ্টছ ষ্টুডেণ্টছৰ ছাপোৰ্ট লাগিব এইখিনিয়ে কওঁ মই আমাৰ আজি আলোচনাত অংশগ্ৰহণ কৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল ইয়াসিকা সুস্মিতা আৰিত্ৰা সকলোকে ধন্যবাদ জনাইছোঁ শিক্ষক শিক্ষয়িত্ৰী তথা জেন দাসডাঙৰীয়া আৰু এনেকৈ প্ৰকৃততে সফলতা লাভ কৰিবলৈ হ'লে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে কেৱল মাথো নম্বৰৰ পিছত দৌৰি নহয় দাসডাঙৰীয়াই কোৱাৰ দৰে 360 ডিগ্ৰী শিক্ষা লৈ প্ৰতিজনেই আগবাঢ়ি যাব লাগিব আৰু যি শিক্ষা এন পি এছে প্ৰদান কৰা বুলি তেখেতসকলে উল্লেখ কৰিছে ইয়াৰ লগে লগে আমাৰ এই বিশেষ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ